বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্টছ আছাম আজি সংক্ষেপে কেইটামান আপোনালোকৰ প্ৰশ্ন লৈ আহিছোঁ যিকেইটা প্ৰশ্ন চান্তো নামৰ এগৰাকী আমাৰ সন্মানীয় ভিউৱাৰে মোক হোৱাটছআপ গ্ৰুপত কৰিছিলে আৰু উত্তৰ দিবলৈ কৈছিলে আৰু মই তেওঁক জনাইছিলোঁ যে এটা ভিডিঅ' ৰূপত উত্তৰসমূহ দিম তেওঁ যথেষ্ট দৰকাৰী কেইটামান কুৱেশ্যন কৰিছে যিকেইটা কুৱেশ্যন সৰ্বসাধাৰণ আপোনালোকৰ মনতো উদয় হ'ব পৰা প্ৰশ্ন আৰু এই প্ৰশ্নসমূহৰ যিমান পাৰোঁ মই তথ্য সহকাৰে আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম প্ৰথম অৱস্থাত তেখেতে এটা প্ৰশ্ন কৰিছে যে উইড্ৰ মানে উইডেল কেণ্ডিডেটছসকলৰ একজাম কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব আৰু কেতিয়া শেষ হ'ব বন্ধুসকল আৰম্ভটো নেক্সট উইক মানে আপোনাৰ আজি দেওবাৰ কালিলৈ পৰা সোতৰ তাৰিখলৈকে আৰু ভাই ভাইসমূহ বা ইণ্টাৰভিউসমূহ অনুষ্ঠিত হ'ব তাৰ মাজতে হ'ব আৰু শেষ হ'ব সোতৰ তাৰিখে সোতৰ তাৰিখে এইটো কনফাৰ্ম নিউজ যিসকল উইডেল কেণ্ডিডেটছ আছে তেওঁলোকৰ সোতৰ তাৰিখৰ ভিতৰতে ইণ্টাৰভিউসমূহ শেষ হ'ব এই মুহূৰ্তলৈকে আমাক যিমান সংখ্যক প্ৰাৰ্থীয়ে যোগাযোগ কৰিছে বা আমি যিমানখিনি জানিছোঁ সোতৰ তাৰিখৰ পিছত কিন্তু উইডাল কেণ্ডিডেটছ কোনো নাই আৰু যিসকলৰ দুইটা কেটেগৰীতে তেওঁলোকৰ নাম আহি আছে ধৰক এইট পাছো কৰিছে তেওঁ আৰু টেন লেভেলতো তেওঁ পাছ কৰি আছে গ্ৰেড ফ'ৰ তেওঁ কিন্তু একেদিনাই একে সময়তে পৰিছে তেওঁ ধৰক ফাৰ্ষ্ট শ্বিফ্টত মাতিছে যদি তেওঁ ফাৰ্ষ্ট শ্বিফ্ট একেদিনাই পৰিছে সোতৰ তাৰিখে তেওঁক দুইটা সাক্ষাৎকাৰ দিবৰ বাবে মতা হৈছে গতিকে সেইসকল প্ৰাৰ্থীৰ বাবে যথেষ্ট ভালেই কাৰণ তেওঁ এদিন গ'লেই হ'ব এদিনতে তেওঁ দুইটা দি আহিব পাৰিব আৰু এতিয়ালৈকে যিমান গম পাইছোঁ চবেই সোতৰ তাৰিখ কৈছে গতিকে তাৰ আগতেও দুই তিনিজনৰ থাকিব পাৰে সোতৰ তাৰিখৰ আগত কিন্তু শেষ হোৱাটো সোতৰ তাৰিখে হ'ব গতিকে এই ক্ষেত্ৰত কোনো আপোনালোকৰ মনত দুমোজা থাকি নাযায় আৰু এটা প্ৰশ্ন কৰিছে যে আছাম বাজেটৰ আগত ৰিজাল্ট ওলোৱাৰ সম্ভাৱনা আছেনে আছাম বাজেট হয়তো ষোল্ল মাৰ্চৰ ভিতৰত বা তাৰ ওচৰে পাঁজৰে শেষ হ'ব গতিকে হয়তো তাৰ আগতে ৰিজাল্ট ওলোৱাৰ বা ফাইনেল মেৰিট লিষ্ট ওলোৱাৰ যথেষ্ট সম্ভাৱনা আছে আৰু কিবা প্ৰতিকূল পৰিস্থিতিৰ বাবে যদি ৰিজাল্ট কেনেবাকৈ পিছুৱাব লগাও হয় তেতিয়াও আপোনালোকে মাৰ্চৰ বিছ তাৰিখৰ পৰা একত্ৰিছ তাৰিখৰ ভিতৰতে ৰিজাল্টসমূহ পাবই আৰু এটা প্ৰশ্ন কৰিছে যে যিসকলে কিউ জেনেৰেলত পাছ কৰিছে বেলেগ বেলেগ কেটেগৰী ছিলেকশ্যন পাৰ্চেণ্টেজ কিমান হ'ব পাৰে এইটো সুধিছে বিভিন্ন কেটেগৰীসকলৰ যদি তেওঁলোকে জেনেৰেলত পাছ কৰি আছে নিশ্চয় তেওঁলোকৰ সম্ভাৱনা স্বাভাৱিকতে বেছি আছে কাৰণ তেওঁ যদি জেনেৰেলত পাছ নকৰে তেনেহ'লে তেওঁ ৰিজাৰ্ভেশ্যনত সোমাব আৰু এটা প্ৰশ্ন কৰে যে কিউ অ' বি চি বা কিউ এছ চি এছ টিত এনেকুৱাত যদি পাছ কৰা হয় ইউ আৰত বা জেনেৰেলত যদি পাছ কৰা নহয় তেন্তে কিবা অসুবিধা হ'ব নেকি বা প্ৰাৰ্থীগৰাকীয়ে চাকৰি পাবলৈ অসমৰ্থ হ'ব নেকি ধৰা হওক কাঠ অফ ছেভেণ্টি টু গৈছে জেনেৰেলৰ এতিয়া কোনোবা এজন প্ৰাৰ্থীয়ে এছ চি প্ৰাৰ্থীয়ে যেনিবা পালে ছেভেণ্টি ওৱান তেওঁ এক কমি আছে আৰু এক এটা পোৱা হ'লে তেওঁ ইউ আৰত আই বা জেনেৰেলত আহিলেহেঁতেন এতিয়া তেওঁ ভাইভাত যদি ফ'ৰ পায় তেনেদৰে ছেভেণ্টি টুও পোৱা কোনোবা এগৰাকীয়ে যদি থ্ৰী পায় ভাই ভাত গতিকে দুয়োগৰাকী সমান হ'ল গতিকে এই কথা আপোনালোকে কৈ দিব নোৱাৰে আৰু নিৰ্ভৰ কৰিব ইউ আৰৰ যি দুগুণ এডিশ্যনেল হৈ থাকে তাত কিমান কেটেগৰী প্ৰাৰ্থী আছে ধৰক তাত যদি বেছিকৈ অ' বি চি আছে তেন্তে অ' বি চিৰ বাবে সেইটো এটা বেয়া দিশ কাৰণ সেই অ' বি চিসকলে নোপোৱাৰ ফলত ৰিজাৰ্ভেশ্যনলৈ আহিব তেনেকুৱা অসুবিধা হ'ব গতিকে সেইটো নিৰ্ভৰ কৰিব যিখিনি অতিৰিক্তভাৱে ইউ আৰত অতিৰিক্তভাৱে এডিশ্যনেল কেণ্ডিডেটছ আছে সেইখিনি কিমান সংখ্যক প্ৰাৰ্থী কোনটো কাষ্ট বা কোনটো কেটেগৰীৰ হয় এইটোৰ ওপৰত ডিপেণ্ড কৰিব আৰু যিহেতু বহুতো অভাৰলেপ হৈ আছে ক্লাছ টেনত পাছ কৰিছে ক্লাছ এইটত পাছ কৰিছে ড্ৰাইভাৰত পাছ কৰিছে গতিকে চৰকাৰে যদি এই ক্ষেত্ৰত পদক্ষেপ লয় সঠিক পদক্ষেপ লয় তেতিয়া হয়তো আপোনালোক সকলোৱেই নাইণ্টি পাৰ্চেণ্টে পাবলৈ সক্ষম হ'ব আৰু এটা প্ৰশ্ন কৰিছে যে গ্ৰেজুৱেটসকল যিসকল পুৰণি গ্ৰেজুৱেট সেইসকলৰ ক্ষেত্ৰত তেওঁলোক ফাইনেল মেৰিট লিষ্ট মৰা পিছত ৰিজেক্ট হ'বনে আগত ৰিজেক্ট হ'ব বন্ধুসকল মই ভাবোঁ যদি সোনকালে মেৰিট লিষ্ট উলিয়াই দিয়ে অৰ্থাৎ দহ মাৰ্চমান তাৰিখে যদি এখন মেৰিট লিষ্ট উলিয়ায় আৰু এই মেৰিট লিষ্টসমূহ যদি প্ৰথম অৱস্থাত প্ৰভিজনেল মাৰে টেটৰ গতে আৰু তাৰপিছত টেটত যেনেদৰে যিকোনো এটা প'ষ্টৰ পৰা উইড্ৰ কৰিবলৈ দিয়ে তেনেকুৱা যদি কিবা ব্যৱস্থা কৰে নতুবা প্ৰথম অৱস্থাত এখন মেৰিট লিষ্ট উলিয়াই তাত যি য'ত সোমালে সোমালে আকৌ পুনৰ ভালকৈ ভেৰিফিকেশ্যন কৰি যিসমূহ খালী পথ থাকিলে তাৰ বিপৰীতে ছেকেণ্ড লিষ্ট উলিয়ায় এতিয়া সেই কোনটো পদক্ষেপ গ্ৰহণ কৰিব চৰকাৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিব আৰু ইমান যেতিয়া তেওঁলোকে ডাঠি কৈ আছে গতিকে এইটো চৰকাৰে দৃঢ়ভাৱে পদক্ষেপ গ্ৰহণ কৰিব বুলি ভাবিছোঁ আৰু যদি কেনেবাকৈ আপোনালোকৰো দৃষ্টিগোচৰ হয় আপোনালোকে কথাখিনি ভালকৈ জনাবও পাৰিব আৰু এই সম্পূৰ্ণ কথাখিনি নিৰ্ভৰ কৰিব চৰকাৰৰ ওপৰত আমি ক'ব নোৱাৰোঁ এইখিনি কথা আৰু আমি ৱেইট কৰিব লাগিব মাথো কি হয় চাব পাৰিম আৰু যদি প্ৰয়োজন হয় আপোনালোকৰ অনুমতি সাপেক্ষে আমি কিছুমান কথা চৰকাৰক ক'ব পাৰিম আৰু এটা প্ৰশ্ন কৰিছে যিসকল ৰিচেণ্ট গ্ৰেজুৱেট আৰু এম এ পঢ়ি আছে তেওঁলোকৰ ক্ষেত্ৰত কিবা প্ৰব্লেম হ'ব নেকি চিলেকশ্যনৰ ক্ষেত্ৰত ৰিচেণ্টলি গ্ৰেজুৱেশ্যনসকলে কি কৰিব গ্ৰেজুৱেশ্যন যিসকলে কমপ্লিট কৰিছে তেওঁলোকেতো ঘৰত বহি থাকিব নোৱাৰে ইণ্টাৰভিউ দিলে বুলিয়ে তেওঁলোকেতো হাণ্ড্ৰেড পাৰ্চেণ্ট কনফাৰ্ম নহয় যে চাকৰিটো পাবই কোনোবা এজন কেনেবাকৈ চাকৰি নাপাবও পাৰে গতিকে এম এ কৰিবই লাগিব আৰু ৰিচেণ্ট গ্ৰেজুৱেটসকলৰ ক্ষেত্ৰততো কোনো ধৰণৰ ইণ্টাৰভিউ লোৱাৰ পৰা বিৰত ৰখা নাই তেওঁলোকক দিবলৈ দিছে ইণ্টাৰভিউ লোৱাসকলেও জানে যে তেওঁলোক যোগ্য কাৰণ তেওঁলোক দুহেজাৰ বাইছ চনৰ পঁচিছ মাৰ্চৰ পিছতহে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে গতিকে মই ভাবোঁ আপোনালোকক ৰিজেক্ট নকৰে আপোনালোকৰ যিসকলে ভাল ভাল মাৰ্কছ পাই আছে আপোনালোকেও গ্ৰেড ফ'ৰৰ চাকৰি পাবলৈ সক্ষম হ'ব এতিয়া যিবোৰ ডকুমেণ্টছ লৈছে সেইবোৰ ভেৰিফিকেশ্যন হ'বনে এতিয়া যিহেতু জেৰক্স কপি লৈছে আৰু জেৰক্স কপিৰ পৰা সকলো ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাটো সম্ভৱ নহয় গতিকে পৰৱৰ্তী পৰ্যায়ত মই ভাবোঁ যেতিয়া আপোনালোকৰ মেৰিট লিষ্ট ওলাব তাৰপিছত হয়তো এবাৰ ভেৰিফিকেশ্যন হ'ব হয়তো এতিয়াৰ দৰে ভেৰিফিকেশ্যন নহয় যেতিয়া আপোনালোকৰ নিৰ্দিষ্ট ডিপাৰ্টমেণ্টত আপোনাক পঠোৱা হ'ব আপোনালোকৰ মেৰিট লিষ্ট ৱাইজ ডিপাৰ্টমেণ্টবিলাকত কোনবিলাক ডিপাৰ্টমেণ্টত কিমান কিমান খালী আছে সেই অনুসৰি সেই মেৰিট লিষ্টৰ টপ অনুসৰি মানে মেধাবী আটাইতকৈ মেধাবীসমূহে বেছি গ্ৰেড পে' পাব তাৰ মাজৰখিনিয়ে মাজৰখিনি তলৰখিনিয়ে তলৰ গ্ৰেড পে' এনেদৰে বিভাগসমূহলৈ পঠাই দিয়া হ'ব লিষ্টসমূহ আৰু এই বিভাগে সম্পূৰ্ণ দায়িত্ব ল'ব আৰু তেওঁলোকে মোৰ মতে ভেৰিফিকেশ্যনটো কৰিব যদিহে চৰকাৰৰ হাতত টাইম নে পুনৰ এবাৰ তেওঁলোকে ভেৰিফিকেশ্যন এতিয়া যেনেকৈ ইণ্টাৰভিউত অনুষ্ঠিত হৈ আছে তেনেকুৱা নকৰিব পাৰে আৰু ভেৰিফিকেশ্যনসমূহ নিৰ্দিষ্ট যিসমূহ ডিপাৰ্টমেণ্টত নিযুক্তি হ'ব সেই ডিপাৰ্টমেণ্টসমূহকো কৰিবলৈ দিব পাৰে হয়তো এইটো চৰকাৰৰ মনৰ কথা মই মাথো আপোনালোকক সম্ভাৱনাখিনি কৈছোঁ কেনেকুৱা কেনেকুৱা হ'ব পাৰে আৰু এটা প্ৰশ্ন কৰিছে কাষ্ট কেটেগৰী ৱাইজ কাট অফ কিমান হ'ব আৰু অলপ বেছিকৈ ধৰাটো ভাল হ'ব মে' বি তেখেতে এইটো ছাজেষ্ট কৰিছে কাট অফ এনালাইচিছটো মই আপোনালোকক পুনৰবাৰ কৈছোঁ যে আপোনালোকে নেক্সট উইকত পাই যাব প্ৰায় আমি যেতিয়া দুদিন এদিন থাকিব তেতিয়াৰ পৰা আমি আৰম্ভ কৰি দিম কাট অফ এনালাইচিছ কাৰণ তেতিয়া সম্পূৰ্ণ আমি গোটেই যিটো প্ৰতিচ্ছবি কেনেকুৱা ধৰণৰ এপচেণ্ট হ'ল কিমান কিমান ৰিজেক্ট হ'ল সকলো কথা ভালকৈ ক'ব পাৰিম এতিয়া যদি মাজতে এটা কাট অপ ভিডিঅ' বনাই দিওঁ কিছুমান দিশ হয়তো নোসোমাব পাৰে গতিকে আমি এতিয়া বনাই দিব পাৰোঁ কোনো কথা নাই গতিকে মই ভাবিছোঁ এটা ভালকৈ যিমান পাৰি শুদ্ধ বাৰ্তা যাতে যাব পাৰে আৰু আজি বা কাইলৈ ভিতৰত আপোনালোকক কেইটামান মই সমীক্ষা অ'পেন কৰি দিম আপোনালোকে সকলোৱে অনুগ্ৰহ কৰি ভোটসমূহ প্ৰদান কৰিব আৰু এই তথ্যসমূহ আৰু আমি ব্যক্তিগতভাৱে পোৱা তথ্যসমূহ আৰু আপোনালোকে আমাক যিসমূহ অভিজ্ঞতা বৰ্ণনা কৰিছিল সকলো তথ্যৰ পৰা যাতে আমি এটা ভালকৈ বিশ্লেষণ কৰিব পাৰোঁ তাৰ বাবে আমি চেষ্টা কৰিম আৰু এটা প্ৰশ্ন বহুতে কৰি থাকে যে ব'ৰ্ড ছেভেনৰ দিব ব'ৰ্ড ফাইভৰ দিব বহুসংখ্যক প্ৰাৰ্থীয়ে এনেকৈ বহুত কমেণ্ট কৰা দেখা যায় বা ইনবক্সত দিয়া দেখা যায় বন্ধুসকল আমি এতিয়ালৈকে প্ৰায় এশৰ ওপৰত নহ'লেও এশৰ ওচৰা ওচৰি গ্ৰেট ফৰ ইণ্টাৰভিউ কুৱেশ্যনৰ ওপৰত ভিডিঅ' দিলোঁ আপোনালোকলৈ তাৰে কিছুমান ভিডিঅ'ত আমি ব'ৰ্ড নাম্বাৰ উল্লেখ নকৰোঁ কাৰণ আমাক নজনাই গতিকে আমি ব'ৰ্ড নাম্বাৰ এটা কৈ দিয়াটো যুক্তিসংগটো নহয় গতিকে বৰ্ড নাম্বাৰসমূহ আচলতে দিয়ে স্ক্ৰীণশ্বট মাৰোঁ তাৰপিছত ডিলিট হৈ যায় গতিকে আমাৰ হাততো নাথাকে গতিকে আশা ৰাখিম আপোনালোকে সকলো ভিডিঅ'তে আপোনালোকে নিজৰ নিজৰ ব'ৰ্ডসমূহ পাবই এনেকুৱা এখন ব'ৰ্ড নাই য'ত আমি কুৱেশ্যন আলোচনা কৰা নাই সকলো ব'ৰ্ডেই সোমাইছে মই ভাবিছোঁ যিহেতু যথেষ্ট ভিডিঅ' আছে গতিকে আপোনালোকে এইটো আগৰ পৰাই কৰিব লাগিছিলে আপোনালোকে যেতিয়া প্ৰতিদিনে কয় আপোনালোকে যে আপোনাৰ ভিডিঅ' আমি প্ৰতিটো ভিডিঅ'ই চাওঁ গতিকে সেই ভিডিঅ'টোত আপুনি যিটো ব'ৰ্ডত পৰিছে সেই ব'ৰ্ড নাম্বাৰত যদি কেনেবাকৈ সেই ভিডিঅ'টোত কুৱেশ্যন থাকে আপুনি কুৱেশ্যনসমূহ লিখিব তেতিয়া আপুনি পাই যাব সকলো আপোনালোকে যিসমূহ কমেণ্ট কৰি আছে ব'ৰ্ড ফ'ৰৰ দিব ব'ৰ্ড ফাইভৰ দিব আপোনালোকে নিজৰ নিজৰ ব'ৰ্ডৰ কুৱেশ্যনসমূহ আপোনালোকে এই ভিডিঅ'সমূহতে পালেহেঁতেন যদিও আপোনালোকে কৈ আছে তথাপিও মই সময় নাই পোৱা যদি পালোঁহেঁতেন বা মোৰ ওচৰত চেভ থাকিলেহেঁতেন মই নিশ্চয় দিলোঁহেঁতেন তথাপিও মই বিচাৰি চাম যিসকলে খুজিছে যদি যিমান পাৰোঁ আপোনালোকক সহায় কৰি দিম কিন্তু আপোনালোকে নিজেই যদি এইখিনি চেষ্টা কৰিলেহেঁতেন নিশ্চয় ভাল হ'লহেঁতেন আৰু এটা কথা এনেকুৱা নহয় যে ব'ৰ্ড ছেভেনত সেইকেইটা প্ৰশ্ন সুধিলে বুলিয়েই অকল বৰ্ড ছেভেনতে তেনেকুৱা প্ৰশ্ন সুধি থাকিব আপোনালোকৰ সেইটো এটা ভুল ধাৰণা আপোনালোকে সকলো বৰ্ডৰে কুৱেশ্যন চাই যাওক কাৰণ ছাৰ বাইদেউসকল হলনা হলনি হৈ থাকে আৰু ব'ৰ্ড ছেভেনত পৰা বাইদেউগৰাকীয়ে যে সদায় বৰ্ড ছেভেনত পৰি থাকিব তেনেকুৱাও কথা নাই গতিকে সকলো প্ৰশ্ন চাই যোৱাটোৱে মই ভাল হ'ব বুলি ভাবোঁ বৰ্ড ৱাইজ চোৱাতকৈ আপোনালোকে সকলো প্ৰশ্ন ভালকৈ চাই যাওক নিশ্চয় আপোনাৰ পৰীক্ষা ভাল হ'ব যিহেতু গ্ৰেট ফ'ৰ ইণ্টাৰভিউ পৰীক্ষা সমাপ্তিৰ দিশত গতিকে এইকেইদিনত যিসকল প্ৰাৰ্থীয়ে অৱতীৰ্ণ হ'ব সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে প্ৰথমবাৰৰ বাবে চাই আছে ছাবস্ক্ৰাইবৰ লগতে ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব ধন্যবাদ শুভৰাত্ৰি